রাজ্যত পুনৰ বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান বিলাসীপাৰাত 50 বছৰীয়া দৰা সহ আটক কৰা হল ছজনক নাবালিকাক বিয়া পাতিবলৈ আহি ৰঙাঘৰ আলোহী দৰা সহ ছজন লোক কাঠালদি তৃতীয় খণ্ড গাঁৱত সংঘটিত হৈছে এই ঘটনা গাঁওখনৰ দিলবাৰ আলী মণ্ডলৰ নাবালিকা কন্যাক বিয়া কৰোৱাৰ সময়ত বিলাসীপাৰা আৰক্ষী আটক কৰে ছজন লোকক দৰা মইনুদ্দিন হক মইনাল হক ৰহমান মণ্ডল আকবৰ আলী মণ্ডল ইমান আলী আৰু কন্যা পক্ষৰ সফুৰ ৰহমানক আটক কৰা হৈছে কোকৰাঝাৰ জিলাৰ হেকাইপাৰাৰ পৰা বিয়া পাতিবলৈ আহিছিল দৰা মইনুদ্দিন হক 50 বছৰীয়া মইনুদ্দিন হকে 17 বছৰীয়া কিশোৰীক বিয়া পাতিবলৈ আহিছিল বিলাসীপাৰাৰ কাঠালদিত পুনৰবাৰ কৈছো ৰাজ্যত পুনৰ বাল্য বিবাহৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান বিলাসীপাৰাত 50 বছৰীয়া দৰা সহ আটক কৰা হৈছে ছজনক নাবালিকাক বিয়া পাতিবলৈ আহি ৰঙাঘৰৰ আলহী দৰা সহ ছজন লোক কাঠালদি তৃতীয় খণ্ড গাঁৱত সংঘটিত হৈছে এই ঘটনা গাঁওখনৰ দিলবাৰ আলী মণ্ডলৰ নাবালিকা কন্যাক বিয়া কৰাবলৈ আহি এনেধৰণে আৰক্ষীৰ জালত পৰিলে ছজন লোক জ্যোতিমা চক্ৰৱৰ্তী আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰ এবাৰ বাল্য বিবাহৰ প্ৰসংগ আহি পৰিছে য'ত নেকি উৎখাতে কৰি থোৱা হৈছিলে তাতো কিন্তু এনেধৰণে এইসকল লোক কিন্তু পিছপৰি ৰোৱা নাই ৰাজ্যত পুনৰ তেওঁলোকে বাল্য বিবাহৰ দৰে কাণ্ড তেওঁলোকে সংঘটিত কৰিছে অৱশ্যে আৰক্ষীৰ সফলতা ছজনক আটকো কৰিছে হয় নিশ্চয়কৈ পাপৰি আচলতে চৰকাৰে যিটো নিৰ্দেশনা জাৰি কৰিছিল বাল্য বিবাহৰ বিৰুদ্ধে আৰু ইতিমধ্যে দেখা গৈছিল বহু মানুহ এই সমগ্ৰ ঘটনাত গ্ৰেপ্তাৰো হৈছিল পৰৱৰ্তী সময়ত দেখা গৈছিল চৰকাৰে বিভিন্ন ধৰণৰ সজাগতা অভিযানো চলাইছিল কিন্তু তাৰ পিছতো এনে ধৰণৰ কৰ্মকাণ্ড বন্ধ হোৱা নাই কালি ৰাতিৰ যিটো ঘটনা আছিল কাঠালদি বিলাসীপাৰাৰ যিটো ঘটনা 50 বছৰীয়া এজন ব্যক্তিয়ে তেওঁ পূৰ্বতে বিয়া পাতিছিল বুলি কেইবাবাৰো বিয়া পাতিছিল বুলি আমাৰ হাতত তথ্য আহি পৰিছে আৰু তেওঁ 17 বছৰীয়া ছোৱালী এজনক বিয়া পাতিবলৈ আহে আৰু স্থানীয় সূত্ৰৰ পৰা আৰক্ষীয়ে হয় পাপৰি পূৰ্বতেও কেইবাবাৰো বিয়া পতাৰ তথ্য এই মুহূৰ্তত আমাৰ হাতত নাই পাইছে 50 বছৰ জ্যোতিমা চক্ৰৱৰ্তী তেওঁ এজনী সৰু ছোৱালী বিয়া পাতিবলৈ আহিছিল হয় নিশ্চয়কৈ 17 বছৰীয়া ছোৱালী এজনক বিয়া পাতিবলৈ আহিছিল আৰু বিয়া পাতিবলৈ আহি আৰক্ষীৰ জালত পৰিল তেওঁৰ লগত তেওঁৰ যি অভিভাৱক বা তেওঁৰ পৰিয়ালৰ লোক আছিল তেওঁলোকক আটক কৰিছে কোকৰাঝাৰ জিলাৰ পৰা আহিছিল ধুবুৰীত বিয়া পাতিবলৈ ধুবুৰী বিলাসীপাৰা কাঠালদি গাঁৱত বিয়া পাতিবলৈ আহিছিল আৰু বিয়া পাতিবলৈ আহি আৰক্ষীৰ জালত পৰিল কিন্তু এই সমগ্ৰ কথা বাপৰি এটা কথা উল্লেখযোগ্য চৰকাৰে ইমান অভিযান চলালে বা চৰকাৰে ইমান আচলতে এই সমগ্ৰ ঘটনাৰ সচেতনতা বিভিন্ন ধৰণে কৰা হল বিভিন্ন পক্ষই এই বাল্য বিবাহ বেয়া বুলি কোৱাৰ পিছতো কিন্তু এতিয়াও কিন্তু সম্পূৰ্ণৰূপে বন্ধ হোৱা নাই সম্পূৰ্ণৰূপে নাইকিয়া কৰিব কৰাৰ যিটো কথা জ্যোতিমা চক্ৰৱৰ্তী আপুনি যদি চাই যে ই কিমান দূৰ সম্ভৱ হ'ব পাৰে আপুনি চাওক 50 বছৰীয়া এজন লোকক যদি কোনোবাই নিজৰ 17 বছৰীয়া ছোৱালীজনীক বিয়া দিবলৈ সাজু হ'ব পাৰে তেওঁলোকৰ নিশ্চয় আৰ্থিক অসুবিধা বা তেনেকুৱা ধৰণৰ বা কিবা এটা এনেকুৱা ধৰণৰ তেওঁলোকৰ ওপৰত চাপ দিয়া হৈছে এনেকুৱা ধৰণৰ কাৰণবোৰ থাকিব পাৰে গতিকে এই ক্ষেত্ৰত আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে সেইগৰাকী কিশোৰী ৰক্ষা পৰিছে এক প্ৰকাৰ হয় নিশ্চয়কৈ আপুনি যেনেকুৈ কৈছে আৰ্থিক অৱস্থাৰ লগে লগে কিন্তু শৈক্ষিক অৱস্থাৰ কাৰণেও কিন্তু ইয়াৰ বহু পৰিমাণে দায়ী কাৰণ গ্ৰামাঞ্চলৰ বা চৰাঞ্চলত দেখা গৈছে শৈক্ষিক পৰিৱেশ এতিয়াও কিন্তু উন্নতি হোৱা নাই তাৰ ফলত এনেবোৰ ঘটনা বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আৰক্ষীয়ে এইটো এটা ভাল অভিযান চলাইছে বুলি ক'ব লাগিব আৰু আৰক্ষীয়ে অভিযান চলোৱাৰ কাৰণে কিন্তু ছোৱালীজনী বৰ্তমানে উদ্ধাৰ হৈছে বা বিয়াৰ পৰা বিৰত আছে এই মুহূৰ্তত কিন্তু কথা এটাই যে এনেধৰণৰ গ্ৰামাঞ্চলত চৰাঞ্চলত এনেবোৰ ঘটনা কিন্তু সঘনাই সংঘটিত হৈ আছে আৰক্ষীয়ে গম পালেহে অভিযান চলাব পাৰিছে কিন্তু যদি ৰাইজে খবৰ নিদিয়ে সমাজ যদি সচেতন নহয় তেতিয়াহ'লে এনেবোৰ ঘটনা কিন্তু বন্ধ হোৱা এক প্ৰকাৰ কঠিন হৈ পৰিছে পাপৰি নিশ্চয় কাৰণ আৰক্ষীলে তেওঁলোকে ভয় কৰা হ'লে তেওঁলোকে অন্ততঃ এনেকুৱা এটা কাম কৰিবলৈ আগবাঢ়ি নাহিলহেঁতেন আমি 50 বছৰীয়া দৰা কথাটো বাদেই দিলোঁ যিগৰাকী 17 বছৰীয়া কিশোৰী তেওঁলোকৰ ঘৰৰ মানুহে তেওঁলোকৰ অভিভাৱকে নিজৰ কিশোৰীগৰাকীক আৰক্ষীলে ভয় কৰা হ'লে তেওঁলোকে কেতিয়াও বিয়া দিবলৈ সাজু নহ'লহেঁতেন অৰ্থাৎ তেওঁলোকে তেওঁলোকৰ শৈক্ষিক দিশটোৱে হওক আৰ্থিক দিশটোৱে হওক দুৰ্বলতা আছে আৰু ৰাইজে খবৰ নিদিলে আজি অন্ততঃ সেই কিশোৰীগৰাকীক উদ্ধাৰ কোনেও কৰিব নোৱাৰিলেহেঁতেন হয় নিশ্চয়কৈ ৰাইজৰ খবৰ দিয়াৰ পিছতে আৰক্ষী অভিযান ল'ব কৰিব পাৰিছে কিন্তু এনেকুৱা অত্যন্ত দুৰ্গম অঞ্চলসমূহত যদি স্থানীয় ৰাইজ সচেতন নহয় যদি সমাজখন সচেতন নহয় তেতিয়া কিন্তু বৰ এটা সম্ভৱ নহয় এনেবোৰ ঘটনাৰ পৰা আমি অন্ততঃ সেয়া বুজিব পাৰোঁ জ্যোতিমা চক্ৰৱৰ্তী ধন্যবাদ জনাইছোঁ আপোনাক পুনৰ কৈছোঁ কাঠালদি তৃতীয় খণ্ড গাঁৱত সংঘটিত হৈছে এক ঘটনা য'ত 50 বছৰ এগৰাকী লোকে বিবাহ পাশত আবদ্ধ কৰিবলৈ তেওঁ বিয়া পাতিবলৈ আহিছিল এগৰাকী 17 বছৰীয়া কিশোৰীক আৰু ইফালে তেজপুৰৰ গুটলুঙত এক জঘন্য ঘটনা সংঘটিত হৈছে এটি 8 বছৰীয়া কন্যা শিশুক ধৰ্ষণৰ অপচেষ্টা চলাই ৰঙাঘৰৰ আলহী হৈছে প্ৰীতম দেৱনাথ নামৰ এটা লম্পট উল্লেখযোগ্য যে প্ৰীতম দেৱনাথ নামৰ লম্পটটোৰ প্ৰতিবেশী আছিল কণমানিজনী খেলিবলৈ যোৱা কি কণমানিজনীক চকলেট দিয়াৰ প্ৰলোভন দি ধৰ্ষণৰ অপচেষ্টা কৰিছিল 8 বছৰীয়া কণমানিজনী মাতৃৰ আগত সকলো কথা তেওঁ সদৰি কৰে আৰু তাৰপাছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে কিশোৰীগৰাকীৰ পিতৃ মাতৃৰ এজাহাৰৰ ভিত্তিত লম্পট প্ৰীতম দেৱনাথক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে এটি কণমানি শিশু আৰু মাথো 8 বছৰ এই 8 বছৰীয়া কন্যা শিশুটিক গ্ৰেপ্তাৰ
ধৰ্ষণ কৰিবলৈ সাজু হৈছিল এই গৰাকী যুৱক প্ৰীতম দেৱনাথ যাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে প্ৰীতম দেৱনাথে তেওঁক চকলেট দি তেওঁক ফুচুলাই নিবলৈ বিচাৰিছিল কিন্তু এই আঠ বছৰীয়া শিশুটিয়ে তেওঁৰ মাতৃক গোটেই কথাখিনি অৱগত কৰে তাৰপিছতে গ্ৰেপ্তাৰ কৰা হয় প্ৰীতম দেৱনাথ নামৰ এই লম্পটোক ভাত পানী খাই উঠি তাৰমানে ছোৱালীটো ৰাস্তাত খেলি আছিলে খেলি থকাৰ পিছত সি প্ৰীতম দেৱনাথ বুলি কয় ল'ৰাজন আমাৰ ঘৰৰ কাষৰে ঘৰৰ লগৰে ছোৱালীটো চকলেট দি কেনে মাতি লৈ গৈছে মাতি লৈ যাই কেনে মানে বেয়া বেয়া কামনে ফটো দেখাই কোৱাৰ পিছত মই তাক সুধিলো সোধাৰ পিছত সিহঁত উল্টা মুখে হেৰি কৰে তাৰ মাকে উল্টা মানে নহয় নহয় উল্টা আমাকে দম দিয়ে আমাক দম দিয়ে তাৰপিছত পুলিচক জনাইছো পুলিচে আহিছে আহি ধৰি লৈ গৈছে মাহিমাকৰ অকথ্য নিৰ্যাতন সহিব নোৱাৰি ঘৰৰ পৰা পলায়ন কৰা এগৰাকী কিশোৰীক যোৰহাটৰ নিমাতী অঞ্চলত উদ্ধাৰ কৰা হৈছে যোৰহাট লাডৈগড় অঞ্চলত কিশোৰীগৰাকী লখিমপুৰৰ জেঠায়েকৰ ঘৰলৈ বুলি ওলাই আহিছিল অকলশৰে কিশোৰীগৰাকীক দেখা পাই স্থানীয় ৰাইজে আৰক্ষীক খবৰ দিয়ে কিশোৰীগৰাকীয়ে পিতৃ আৰু মাহিমাকৰ অত্যাচাৰ চলোৱাৰ উপৰিও কেইবাদিনো খাবলৈ নিদিয়াৰ কথা আৰক্ষীক অৱগত কৰে আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰি বিষয়ববীয়াৰ উপস্থিতিত চাইল্ড লাইনক গোটাই গতাই দিছে বিভাগীয় নিয়ম অনুসৰি চাইল্ড কেয়াৰে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব বুলি জানিবলৈ দিছে কিশোৰীগৰাকীক অত্যাচাৰ চলোৱা পিতৃ আৰু মাহিমাকৰ কঠোৰ শাস্তি দাবী কৰিছে ৰাইজে এগৰাকী কিশোৰী তেওঁক পিতৃ তথা তেওঁৰ মাহিমাকে অত্যাচাৰ চলোৱাৰ কথা তেওঁ ইতিমধ্যে কৈছে সেইবাবে তেওঁ জেঠায়েকৰ ঘৰলৈ আহিছিল কিন্তু তেওঁ এনেধৰণে ঘূৰি ফুৰা দেখি তাত থকা যিসকল লোক যি প্ৰত্যক্ষদৰ্শী তেওঁলোকৰ সন্দেহ হয় আৰক্ষীক খবৰ দিয়ে আৰক্ষীয়ে লৈ যায় আৰক্ষীয়ে বৰ্তমান এগৰাকী কিশোৰীক চাইল্ড কেয়াৰলৈ পঠিয়াই দিছে সকলোখিনি সুধি পুচি কিন্তু ৰাইজে এটাই দাবী কৰিছে যাতে পিতৃ তথা মাহিমাকক অন্তত কঠোৰ শাস্তি বিহিব লাগে আৰক্ষীয়ে আমাৰ নিমাতীঘাটৰ কিশোৰীগৰাকীক মানে আপোনাৰ স্থানীয় ৰাইজে দেখা পায় সন্দেহৰ ফলত তেওঁলোকে মানে আপোনাৰ নিমাতীঘাটৰ থানাত তেওঁলোকক জনায় আৰু তেওঁলোকে গৈ মানে সোধপোছ কৰা গম পাইছোঁ যে তেওঁ হৈছে আপোনাৰ লাডৈগড় বৰখেলীয়া গাঁৱৰ হয় আৰু তেওঁ মানে জেঠায়েকৰ ঘৰলৈ বুলি জেঠায়েকৰ ঘৰ আপোনাৰ লখিমপুৰত তালৈ যাম বুলি তেওঁ আহিছিলে মানে কিন্তু সন্দেহ হলত মানে স্থানীয় ৰাইজে সন্দেহ কৰাত তেওঁক মানে তাতে ৰখাই পুলিচক গতাই আৰু বৰ্তমান আমাৰ চাইল্ড হেল্পলাইন ইউনিটক তেওঁলোকে জনালে আৰু আহি আমি উপস্থিত হৈছোঁহি আৰু আমি মানে তেওঁক আমাৰ জিম্মাত আমি ৰাখিম আৰু পাছৰ পৰৱৰ্তী আমাৰ প্ৰচেছ অনুসৰি আমাৰ হৈ থাকিব যোৰহাটত সন্ধানহীন হৈ থকা যুৱকৰ মৃতদেহ উদ্ধাৰ পাখিমাৰী গাঁৱৰ ৰেল লাইনৰ কাষৰ জংঘলত উদ্ধাৰ হৈছে ভাস্কৰ বৰা নামৰ যুৱকজনৰ মৃতদেহ বিগত শনিবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি জংঘলত পেলাই দিয়া সন্দেহ যুৱকজনৰ পৰিয়ালৰ হত্যাকাণ্ডত প্ৰাঞ্জল ভূঞা নামৰ এজন যুৱক জড়িত থকাৰো অভিযোগ ভাস্কৰ বৰাৰ পৰিয়ালৰ শনিবাৰে প্ৰাঞ্জলৰ সৈতে ভাওনা চাবলৈ ঘৰৰ পৰা ওলাই গৈছিল ভাস্কৰ আৰু তেতিয়াৰে পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈ আছিল ভাস্কৰ বৰা ইতিমধ্যে আৰক্ষীয়ে প্ৰাঞ্জলক আটক কৰি তদন্ত আৰম্ভ কৰিছে যোৰহাটত সন্ধানহীন হৈ থকা এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে ঢলিজানত এই যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছে পাখিমাৰী গাঁৱৰ ৰেল লাইনৰ কাষৰ জংঘলত ভাস্কৰ বৰা নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে আৰু এইগৰাকী যুৱক অৰ্থাৎ ভাস্কৰ বৰা বিগত শনিবাৰৰ পৰাই তেওঁ সন্ধানহীন হৈ আছিল যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি জংঘলত পেলাই দিয়াৰ সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালবৰ্গই আৰু এই গোটেই হত্যাকাণ্ডটোত প্ৰাঞ্জল ভূঞা নামৰ এজন যুৱক জড়িত থকাৰো অভিযোগ আছে ভতিজাটো মাৰ্ডাৰ কৰি মাৰিলে কালি পৰহি ৰাতিপুৱা আহি নাই আজি এতিয়া আমি ডেড বডিটো পাইছোঁ কিন্তু মুখ্যমন্ত্ৰী মহোদয়ক মই এটা অনুৰোধ কৰোঁ নিৰ্দোষ দোষীটোক ফাঁচি দিয়ক তাক কাৰণ একেখন গাঁৱতে দুটা মানুহ মৃতদেহ আমি পাইছোঁ আৰু এইটো মোৰ ভতিজা হয় ইটো মোৰ খুৰা আছিলে কিন্তু একদম মানে মাৰি পেটা মানে কাটি মাৰি এনেকুৱা অৱস্থাত কেলে কৰিছে এই শাস্তি দিয়ক এই দোষীক আৰু যিটো ভাস্কৰ বৰা এতিয়া যিজন প্ৰাঞ্জল ভূঞা বুলি কৈছে তেখেতৰ ওপৰত আমাৰ সন্দেহ আছে হত্যাকাণ্ড সিহঁতে হত্যা কৰিছে গৌতম বৰা আছে ফোনযোগে সংযুক্ত হয় গৌতম প্ৰকৃততে ঘটনাটো কি হ'ব পাৰে আৰক্ষীয়ে কি কৈছে হয় নিশ্চয়কৈ পাপৰি চৌক যে প্ৰাঞ্জল ভূঞাৰ সৈতে ভাস্কৰ বৰা ওলাই ঘৰৰ পৰা ওলাই আহিছিলে দুদিন পূৰ্বে ভাওনা চাবলৈ বুলি আৰু তাৰ পাছতে ঘৰলৈ উভতি নগ'ল সন্ধানহীন হৈ আছিলে আৰু সমান্তৰালভাৱে প্ৰাঞ্জল ভূঞাও সন্ধানহীন হৈ আছিলে আৰু যেতিয়া আৰক্ষীয়ে অনুসন্ধান কৰি আজি যি ভাস্কৰ বৰাৰ মৃতদেহ জংঘলৰ মাজত পৰি থকা অৱস্থাত উদ্ধাৰ কৰিছে আৰু প্ৰাঞ্জল ভূঞাক কালিয়ে আৰক্ষীয়ে কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰু তাৰ পাছতে মৃতদেহ উদ্ধাৰ হৈছে আৰু মৃতদেহৰ যি অৱস্থিতি তথা আঘাতৰ চিহ্ন কেৱল মুখমণ্ডলত কিছু আঘাত আছে বুলি আমি জানিব পাৰিছোঁ গতিকে আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে
আৰু এই সমস্ত ঘটনাৰ তেওঁলোকৰ কিবা পাৰিবাৰিক কণ্ডল বা মাটি বাৰী সংক্ৰান্তীয় কিবা তেনেকুৱা ধৰণৰ কিবা ওলাইছে নেকি? এতিয়ালৈকে পাপৰি কেনেধৰণৰ কোনো কথা স্পষ্ট হোৱা নাই, কিয়নো প্ৰাঞ্জল ভূঞাৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিছে তেওঁৰ ভাষ্যৰ ওপৰতে যে তেওঁলোক দুয়ো ভাওনা চাবলৈ ওলাই অহাৰ পিছত কি পৰিস্থিতিৰ সন্মুখীন হ'ল বা সন্দেহ কৰা হৈছে যে কোনো যুৱকৰ সৈতে কাজিয়াত লিপ্ত হৈ এনেধৰণে ভাস্কৰৰ মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে। আৰু এই কাজিয়াখনত মৃতদেহ উদ্ধাৰ হৈছে আৰু ৰেল লাইনৰ পৰা কিছু নিলগত, ৰেল লাইনৰ কাষত নহয় ৰেল লাইনৰ পৰা কিছু নিলগত আৰু এক আওহতীয়া জংঘলৰ ঠাইত আৰু তালৈ এই মৃতদেহটো নি এজন লোকৰ পক্ষে পেলাই থোৱাটো সম্ভৱপৰ নহয়। গতিকে এই ঘটনাত এই হত্যাকাণ্ডত যে কেইবাজনো লোক জড়িত আছে মৃতদেহৰ অৱস্থিতিৰ পৰা সেয়া ইতিমধ্যে ধাৰণা কৰা হৈছে, কিন্তু প্ৰাঞ্জল ভূঞাক সোধা পোছা কৰা অন্তত তেওঁৰ ভাষ্যৰ ওপৰত নিৰ্ভৰ কৰিয়েই আৰক্ষীয়ে পৰৱৰ্তী অনুসন্ধান আৰম্ভ কৰিব। অৰ্থাৎ ভাস্কৰ বৰা পৰিয়ালৰ লোকে কেৱল মাত্ৰ প্ৰাঞ্জল ভূঞাক সন্দেহ কৰাৰ বাহিৰে বেলেগ একো কাৰণ দেখা নাই, কিন্তু তেওঁলোকে আৰু এটা কথা কৈছে মহিলাগৰাকীয়ে যে তেওঁলোকৰ খুৰাককো হত্যা কৰা হৈছিলে, সেইবাবে এটা সন্দেহ ঘনীভূত হৈছিলে কিবা তেনেকুৱা মাটি বাৰী সংক্ৰান্তীয় হ'ব পাৰে নেকি, কিন্তু যিহেতু এই হত্যাকাণ্ডটো প্ৰাঞ্জল ভূঞাৰ নাম সাঙুৰ খাইছে গতিকে তেওঁৰ ভাষ্যৰ ভিত্তিতে গোটেইখিনি অনুসন্ধান হ'ব। সেই খুৰাকজন ভাস্কৰ বৰাৰ কোনো সম্পৰ্কীয় নহয়, গাঁৱৰে এজন ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছিলে, গতিকে আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। ধন্যবাদ জনাইছো। আৰু আৰক্ষীয়ে এতিয়া তদন্ত অব্যাহত ৰাখিছে, প্ৰাঞ্জল ভূঞাক গ্ৰেপ্তাৰ পিছত প্ৰাঞ্জল ভূঞাৰ ভাষ্যৰ ভিত্তিতহে বাকীখিনি অনুসন্ধান কৰিব পৰা যাব। মঙলবাৰে নিকটৱৰ্তী গেৰিমাৰী হৰগৌৰী আশ্ৰমত চুৰিকাণ্ড। নিশা চোৰে গৌৰী আশ্ৰমৰ পৰা লুটি নিলে সোণ ৰূপৰ অলংকাৰ, ছাউণ্ড ছিষ্টেম, ইনভাৰ্টাৰৰ লগতে লক্ষাধিক টকাৰ সা সম্পত্তি। লগতে চোৰে হৰগৌৰী আশ্ৰমৰ চিচি কেমেৰা ভাঙি পেলাই থৈ যায় আশ্ৰমখনৰ পুখুৰীত। যোৱা ৰাতি আমাৰ শ্ৰী শ্ৰী হৰগৌৰী আশ্ৰমত মানে চোৰে মানে দৰ্জা চজা ভাঙি ভিতৰত থকা মানে বহুত হাই সম্পত্তি মানে লৈ যায়। যেনে তাতে মানে এটা ইনভাৰ্টাৰ আছিল, ইনভাৰ্টাৰটো লৈ গ'ল, আপোনাৰ মাইক্ৰ'ছেট এটা আছিল, মাইক্ৰ'ছেটটো লৈ গ'ল, তাৰপিছত মূৰ্তিটোত আমাৰ হেৰি আছিল এই সোণৰ ৰূপৰ চেইন, সোণৰ কি আছিল বেলপাত, এনেকুৱা বস্তু কিছুমান আছিল, সেইখিনি লৈ গ'ল। আৰু আমাৰ যিখিনি ধৰ্মীয় পুথিপাঠ আছিল সেইগিলা মানে লণ্ড ভণ্ড কৰি তাৰ ভিতৰত থকা পইচাৰ পাই য'ত যি পাইছে সেইখিনি লৈ গৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আৰু নিৰ্বাচনৰ খবৰ আমি ইতিমধ্যে কৈয়ে গৈছোঁ, প্ৰতিটো খবৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ। আৰু আজি যিহেতু ডিব্ৰুগড়ত উপস্থিত হৈছে প্ৰাৰ্থিত্ব লাভৰ পাছত প্ৰথমবাৰলৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ডিব্ৰুগড় বিমানবন্দৰত সোণোৱালক উষ্ম আদৰণি দলীয় নেতা কৰ্মীৰ, ইয়াৰ পিছতে মানকাটা খেলপথাৰত জনসভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড় সমষ্টি প্ৰাৰ্থী হিচাপে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ নাম ঘোষণা হোৱাৰ পিছত এয়া হ'ব সোণোৱালৰ প্ৰথমখন জনসভা সম্বোধন। পূৰ্বতীয়া সম্প্ৰচাৰ ডিব্ৰুগড়ৰ পৰা দেখুৱাইছোঁ। আৰু ইতিমধ্যে কোৱাই হৈছে যে ডিব্ৰুগড়ত তেওঁ উপস্থিত হোৱাৰ লগে লগে যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে, লোকে লোকাৰণ্য হৈ পৰিছে বুলি ক'লেও ভুল কোৱা নহ'ব, যথেষ্ট সংখ্যক লোকৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছে। বহুতে কৈছে যে স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, যিহেতু এখন বিশাল জনসভা তেওঁ সম্বোধন কৰিব। বিমানবন্দৰত উপস্থিত হোৱাৰ মুহূৰ্তৰ দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে, আমি দেখুৱাইছোঁ য'ত তেওঁ উপস্থিত হৈছিলে, উপস্থিত হোৱাৰ সময়ছোৱাত তেওঁক আদৰণি জনোৱা হৈছিলে, তাৰপিছতে আজি তেওঁ এখন সভা সম্বোধন কৰিব ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উপস্থিত হৈছে, যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটা দেখিবলৈ পোৱা গৈছে। মানকটা খেলপথাৰত সোণোৱালৰ জনসভা আছে, সৰ্বানন্দ সোণোৱালৰ জনসভা আছে, আৰু আজি তেওঁৰ ইয়াত যিটো নাম অৰ্থাৎ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছত প্ৰথমখন জনসভা হ'ব, গতিকে এই প্ৰথমখন জনসভাত তেওঁ অংশগ্ৰহণ কৰিব। কিছু সময় পূৰ্বে তেওঁ আহি উপস্থিত হৈছিলে, সি আগবেলাই উপস্থিত হৈছে, আৰু তাৰপিছতে ইয়াত আমি দেখুৱাই গৈছোঁ এক ৰেলী দেখিবলৈ পোৱা গৈছে, এক ৰেলী উলিওৱা হৈছে আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক লৈ এই যি সমদল, এই সমদল বাহিৰ কৰা হৈছে, ৰামেশ্বৰ তেলী আছে তেওঁৰ সৈতে, আৰু এনেধৰণে আগবাঢ়ি আহিছে। ডিব্ৰুগড়ৰ ৰাজপথৰ দৃশ্য দেখুৱাইছোঁ আমি, তাৰপিছত আমি কৈছোঁ যে তেওঁৰ এক বিশাল জনসভা আছে, নিজ সমষ্টিত সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছে। তেওঁ কৈছে যে ৰাইজে বিচাৰিছে সেইবাবে তেওঁ আহিছে, ৰাইজৰ ওচৰত নতশিৰ কৰিছে তেওঁ, আৰু ঠিক তেনেধৰণে তেওঁ আগবাঢ়ি আহিছে। আৰু আজি তেওঁ যেতিয়া এতিয়া ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছত এনেধৰণে তেওঁক আদৰণি জনোৱা হৈছে, এনেধৰণে তেওঁ সমদল উলিওৱা হৈছে।
ফুল বৰতালেৰে তেওঁক আদৰণি জনোৱা হৈছে। আৰু যিসকল কৰ্মী আছে, দলীয় কৰ্মী আছে, তেওঁলোকৰ উপৰিও যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটা বুলি কৈছে বিজেপিৰ যিসকল তাত থকা দলীয় নেতৃত্ব। তেওঁলোকে কৈছে যে স্বতঃস্ফূৰ্তভাৱে ৰাইজ ওলাই আহিছে, কোনো আনকি তেওঁ 12 তাৰিখে যিহেতু আহিব লগা আছিলে তেওঁ আজি আহিছে, কিন্তু আজিও ক'তো কোনো অভাৱ নাই, মানুহক নিজে ওলাই আহিছে তেওঁৰ সৈতে। আৰু এনেধৰণে এক সমদল উলিওৱা হৈছে যিখন যি সমদলত অংশগ্ৰহণ কৰিছে, আৰু আমি দেখুৱাই আছোঁ যে কিমান সংখ্যক লোকৰ সমাগম ঘটিছে ডিব্ৰুগড়ত। সেয়া ডিব্ৰুগড়ৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। আমাৰ সাংবাদিক জেচিম আছে আমাৰ সৈতে। জেচিমে আমাক দেখুৱাই গৈছে যে চাৰিওফালে মানুহ আৰু এই বিশাল এক সমদল দেখিবলৈ পোৱা গৈছে। কেৱল যিহেতু কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উপস্থিত হৈছে, সৰ্বানন্দ সোণোৱাল উপস্থিত হোৱাৰ পিছতে এই সমদল উলিওৱা হৈছে। বিমানবন্দৰৰ পিছতে তেওঁ ইয়াত এখন বিশাল জনসভা সম্বোধন কৰিব। গতিকে এই বিশাল জনসভা সম্বোধন কৰাৰ পূৰ্বে এক ৰেলী উলিওৱা হৈছে, এক সমদল উলিওৱা হৈছে। এই সমদলত যথেষ্ট সংখ্যক মহিলা উপস্থিত আছে, বিজেপি দলীয় কৰ্মীসকল উপস্থিত আছে, আৰু গীতে মাতে এই সমদল উলিওৱা হৈছে। আৰু ডিব্ৰুগড়ত যিহেতু সৰ্বানন্দ সোণোৱালৰ যেতিয়াই তেওঁৰ ঘোষণা কৰা হৈছিলে, তেতিয়াই তেওঁ ঘোষণা কৰাৰ পূৰ্বে তেওঁ আহি উপস্থিত হৈছিলহি, আৰু তেতিয়া সেই সম্ভাৱনাখিনি স্পষ্ট ৰূপত ধৰা পৰিছিল যে সৰ্বানন্দ সোণোৱালেই হ'ব। আমি এই মুহূৰ্তত ঋষেশ্বৰ বৰুৱা আমাৰ সৈতে আছে, গতিকে তেওঁ আমাক আৰু অধিক জনাব। বিশেষকৈ এই ঋষেশ্বৰ বিশাল জনসভাৰ কথা কওক, আৰু যি সমতল উলিওৱা হৈছে, ক'ৰ পৰা ক'লৈ উলিওৱা হৈছে, এই গোটেইখিনি কথা সামৰি। হয়, নিশ্চয়কৈ কিছু সময় পূৰ্বে ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত উপস্থিত হৈ কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড়ৰ লোক প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল লোকসভাৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ পিছত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ত উপস্থিত হৈছে সৰ্বানন্দ সোণোৱাল। আৰু যিটো কিছু সময় পূৰ্বে কৈছিল যে ব্যাপক উখল মাখল পৰিৱেশ, কেইবা সহস্ৰাধিক নেতা কৰ্মী উপস্থিত হৈছিল, বিধায়ক কেইবাগৰাকী, বিধায়ক প্ৰশান্ত ফুকন, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, পেৰছ গোলাকে আদি কৰি বহুকেইগৰাকী বিধায়ক দেখা গৈছিল। আৰু ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰ বা পোনে পোনে মানকটা ফিল্ডলৈ ৰাওনা হৈছে, আৰু তাত এখন সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত বিভিন্ন ঠাইৰ পৰা কেইবা সহস্ৰাধিক লোক আহি যাওঁ শুভাকাংক্ষী অহা পৰিলক্ষিত হৈছিল। সকলোৱে সৰ্বানন্দ সোণোৱাল জয় ধ্বনি দিয়া পৰিলক্ষিত হৈছে। আনহাতে এক লক্ষণীয়ভাৱে এক সংবাদ মাধ্যমৰ আগতো এক মন্তব্য আগবঢ়াইছে যে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু সৰ্বানন্দ সোণোৱাল দুয়োগৰাকী হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ৰাইজৰ আৰ্থিক বিচাৰিছে আৰু সহযোগিতা বিচাৰিছে। ইতিমধ্যে সংবাদ মাধ্যমত মন্তব্য প্ৰদান কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। আৰু নিশ্চয়কৈ কোৱা প্ৰয়োজন যে মানকটা খেলপথাৰটো উখল মাখল, যিহেতু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আদৰিবৰ বাবে বহু লোকৰ ভিৰ হৈছে। আৰু আচলতে কি কেনেধৰণে আজি আচলতে কি ঘোষণা কৰিব, আচলতে সৰ্বানন্দ সোণোৱালে কি ৰাইজক কি বিচাৰিব, অলপ কিছু সময় পিছতে গম পাম, যিহেতু বহু বিধায়ক নেতা কৰ্মীও উপস্থিত হৈছে। আৰু বিশেষকৈ দলীয় কৰ্মীসকলৰ মাজত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰাৰ্থী হিচাপে প্ৰায় ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। নিশ্চয় ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে, যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে। এই জনসভাত তেওঁ কি ঘোষণা কৰিব সেয়া বাৰু পাছৰ কথা, কিন্তু ৰাইজৰ মাজত বা ৰাইজৰ কথা যেতিয়া আপুনি ৰাইজৰ সৈতে কথা পাতিছিলে, তেতিয়া ৰাইজৰ মাজত সেই যি স্ফূৰ্তি, যি উল্লাস দেখিবলৈ পোৱা গৈছিল, অৰ্থাৎ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ প্ৰতি তেওঁলোকৰ ভালপোৱা প্ৰকাশ পাইছিল ঋষেশ্বৰ। হয় হয়, নিশ্চয়কৈ আন এটা লক্ষণীয় বিষয় দেখা গৈছিল, আজি আজি প্ৰতিটো জাতি জনগোষ্ঠীৰ লোক ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছিল।
দুটা দিন পূর্বে দেখা গৈছিল যে বিজেপি পার্থীক লো একাংশ প্রতিবাদ করেছিল, ইয়ার বিপরীতে দেখা গৈছিল চাহ জনগোষ্ঠীর আদিবাসী লোক ইয়াত উপস্থিত হয়েছিল। কেবল চাহ জনগোষ্ঠী নহয়, সোনোৱাল কছাৰী, দেউৰী, মিচিং অথবা গুৰ্খা সকলো জনগোষ্ঠীর লোক ইয়াত উপস্থিত পরিলক্ষিত হয়েছিল। আর সকলে উষ্ম আদরি জানাইছে কেন্দ্রীয় মন্ত্রীগুলো বিশেষ প্রার্থী হিসাবে পোৱাৰ পিছতে এক প্রকার আজি এক বড় রণজংকা, আজি লোক সমাগম আর সমাগমক আদরিবাবে যে ধরনের মানুষের সমাগম হয়ে আছিল, ই এক আগন্তুক লোকসভা নির্বাচনের এক ইঙ্গিত বহন করেছে বলে কব পাৰি। নিশ্চয় না, আমি আরো একটা কথা কিন্তু ঋষেশ্বৰ যে আজি কেন্দ্রীয় মন্ত্রীগুলির সঙ্গে উপস্থিত আছিল রামেশ্বর তেলী। হয় নিশ্চয়কৈ কেন্দ্রীয় মন্ত্রীগুলির সঙ্গে রামেশ্বর তেলী উপস্থিত আছিল আর দুই কেন্দ্রীয় মন্ত্রীগুলির সঙ্গে এক এখন বাহনতে যাওয়া পরিলক্ষিত হয়েছিল, দুইগারী একেলগে থাকা পরিলক্ষিত হয়েছিল। আর আমি গম পাওয়া মতে কেন্দ্রীয় মন্ত্রীগুলি আজিহে ইয়াত একেলগে লগ হওয়ার পিছত একেলগে রওনা হয়েছে মানকদা খেলপথারল। আর লক্ষণীয়ভাবে দুইগারী হয়ে একটা মন্তব্য, লক্ষণীয় মন্তব্য দুইগারী হয়ে রাজ্যের আশীর্বাদ বিচরা বলে যে সর্বানন্দ সোণোৱালে মন্তব্য প্রদান করেছে, ইও এক লক্ষণীয়। আৰু এটা কথা যে এতিয়া আজি যিটো সমদল উলিওৱা হৈছে, যিখিনি ভিজুৱেল চামালে আহিছে, তাত যথেষ্ট সংখ্যক মহিলা দেখিবলৈ পোৱা গৈছে। এয়া লাখপতি বাইদেউৰে এটা প্ৰভাৱ নেকি? সেয়া কোথাও নুই করব নি যেহেতু লাখপতি বাইদেউর কথা আছে, লাখপতি মহিলা সকলও অহা পরিলক্ষিত হয়েছে। আর কেবল মহিলা সকলে নহয়, মহিলা সংখ্যা আজি যথেষ্ট দেখা গৈছিল, তার বিপরীতে পুরুষের অনুপাতও কম নহয়, যথেষ্ট সংখ্যক পুরুষও অহা পরিলক্ষিত হয়েছিল। প্রতিটো ডিব্রুগড় লোকসভা সমষ্টির অন্তর্গত প্রতিটো বিধানসভা সমষ্টির লোক আহি ইয়াত উপস্থিত হওয়া পরিলক্ষিত হয়েছিল, সকলে হরখুল্লা দিয়া পরিলক্ষিত হয়েছিল। আপনাকে ধন্যবাদ জানাম। প্রতি জাতি জনগোষ্ঠীর লোক তাত উপস্থিত আছিল আর বিশেষকৈ দেখিলে পোৱা গৈছে যে যথেষ্ট সংখ্যক মহিলাও আছিল। বাৰু যে নহওক, সেয়া কারণ বিশাল জনসভা যেহেতু সম্বোধন করব, তাত কি কব কেন্দ্রীয় মন্ত্রীগুলি সেয়া পাছর কথা, সেয়া আমি পুনপটিয়াকৈ দেখাম। কিন্তু এই মুহূর্তে আমি সেই সমদল দেখাই গৈছো আর এই সমদল এনে ধরনের উলিয়াইছে, যথেষ্ট সংখ্যক লোকের সমাগম ঘটিছে। জেসিমো আছে যেহেতু আমার সঙ্গে, জেসিমো আমাক আরো অধিক জানাব। জেসি, ঘণ্টা মূৰে মূৰে আচলতে চল্লিশ, এতিয়া কিছু সময় পূৰ্বলৈকে 30,000 মানুহ আছিলে ইয়াত, আৰু 10,000 মানুহৰ সমাগম হ'ল। আৰু এইটো লক্ষণীয় কথা বাতৰি, আৰু ক্ৰমান্বয়ে ঘণ্টাৰ পাছত ঘণ্টা ধৰি লোকৰ সমাগম আৰু বাঢ়ি গৈ আছে। 30,000 তেওঁলোকৰ এক্সপেক্টেশ্যন আছিলে, তাৰ পাছত তেওঁলোকৰ 40,000 এতিয়া পৰ্যবেক্ষিত হৈছে, 40,000 বাঢ়ি গৈছে, বৃদ্ধি হৈছে। আৰু এই লোকসকলে এতিয়াই নহয়, ৰাতিপুৱাৰ পৰা বিভিন্ন সমষ্টি, ডিব্ৰুগড়ৰ বিভিন্ন সমষ্টি ৰাতিপুৱাৰ পৰা পুৱাৰ ভাগত আজি প্ৰখৰ ৰ'দ আৰু ৰ'দৰ তাপমাত্ৰা যথেষ্ট গৰম আজি ডিব্ৰুগড়, আৰু এনে সময়তো কিন্তু সৰ্বানন্দ সোণোৱালক বিচাৰি লোকসকলৰ সমাগম হৈছে এইদৰে ডিব্ৰুগড়। নিশ্চয় যথেষ্ট গরম, কিন্তু তার মাজতো সকলখিনি নেওচি বতর বা যে নহোক যিকোনো সমস্যা যিকোনো পরিস্থিতি নেওচি এনে ধরনের যথেষ্ট সংখ্যক লোক আহিছে। আপনাক ধন্যবাদ জানাম ঋষেশ্বর, আপনাকো ধন্যবাদ জানাম। আর আমি প্রথমে ভিজুয়ালসখিন দেখাই লোক, এয়া হৈছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল আজি ডিব্ৰুগড়ত উপস্থিত হয়েছে আর তেওঁক বিমানবন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয়। দলীয় সতীৰ্থ, দলীয় নেতৃবৃন্দ, দলীয় কৰ্মীসকল তাত উপস্থিত হয়। তেওঁক বিভিন্ন জাতি জনগোষ্ঠীৰ সমাহাৰ, নৃত্যৰ সমাহাৰ দেখিবলৈ পোৱা গৈছিলে। এটা তাত সাংস্কৃতিক পৰিৱেশ সৃষ্টি কৰি তেওঁলোকে সমদল উলিয়াইছে আৰু সমান্তৰালভাৱে তাত দেখিবলৈ পোৱা গৈছে যে তেওঁলৈ যথেষ্ট এক বিশাল এক সমদল উলিওৱা হৈছে, এক দীঘলীয়া সমদল উলিওৱা হৈছে। আৰু এই সমদলত আমি যদি দেখিবলৈ যিহেতু আমি পাইছোঁ, ইতিমধ্যে আমাক ঋষেশ্বৰে কৈছে যে প্ৰখৰ ৰ'দ, জেচিমিও কৈছে যে প্ৰখৰ ৰ'দক নেওচি এনেকৈ এই সমদল উলিওৱা হৈছে আৰু য'ত লক্ষ লক্ষ জনতাৰ সমাগম ঘটা দেখিবলৈ পোৱা গৈছে। তেওঁলোক ওলাই আহিছে, তেওঁলোকে কিছুমানে স্বতঃস্ফূৰ্তভাৱে ওলাই অহা বুলিও কৈছে। বাৰু যিয়ে নহওক, আমি পুনৰবাৰ কৈছোঁ যে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ তাত উপস্থিত হোৱাৰ লগে লগে এই বিশাল সমদল বাহিৰ কৰা হৈছে আৰু তেওঁলোকৰ যিখিনি তেওঁলোকে এই মুহূৰ্তত সমৰ্থন দেখিবলৈ পোৱা গৈছে, তাত এটা কথা নিশ্চিত যে এই যি নিৰ্বাচন, আহি থকা নিৰ্বাচনত কিন্তু বিৰোধী সেয়া যোনে নহওক অজাপ বুলিয়ে কোৱা হৈছে, বাৰু যোনে বা ইফালে মনোজ ধানোৱাৰৰ কথাও কোৱা হৈছে, যিয়ে নহওক কিন্তু এয়া এটা যথেষ্ট যিখন যুদ্ধ হ'ব সেইখন লক্ষণীয় যুদ্ধ হ'ব। আৰু এফালে যদি চোৱা যায়, বদ্ধপৰিকৰ বিজেপি যে যিকোনো প্ৰকাৰে সৰ্বানন্দ সোণোৱালক জিকাবই, অৰ্থাৎ তেওঁ জয়ী হ'বই আৰু তেওঁ নিজেও আত্মবিশ্বাসী, গতিকে এগৰাকী সবল নেতৃত্ব এয়া দেখিবলৈ পোৱা গৈছে যে সকলো আছে তাতে, প্ৰশান্ত ফুকন আছে বা তাতে দেখিবলৈ পোৱা গৈছে যে সকলো শীৰ্ষ নেতৃবৃন্দ তাত আছে।
সঞ্জয় কিষাণকো দেখিবলৈ পোৱা গ'ল আৰু লগতে ৰামেশ্বৰ তেলীক দেখিবলৈ পোৱা গৈছে আৰু আগবাঢ়ি আহিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ইয়াৰ পিছতে এখন জনসভা সম্বোধন কৰিব জনসভাত অংশগ্ৰহণ কৰিব উষ্ম আদৰণি জনোৱা হৈছে দুটাকৈ ভিজুৱেল আমি দেখুৱালো মানকটা খেলপথাৰত আছে এই অনুষ্ঠান য'ত এক বিশাল জনসভা সম্বোধন কৰিব আজি তেওঁ উপস্থিত হৈছে আৰু উপস্থিত হৈ এই জনসভাত অংশগ্ৰহণ কৰিব তাৰ পূৰ্বে এই সমদল দেখিবলৈ পোৱা গ'ল ইয়াৰে সৈতে বাতৰি পাবি দিয়া লৈছো নমস্কাৰ